আৰম্ভ হল ৰাস মহোৎসৱ। ৰাজ্যৰ ভিন্ন প্ৰান্তত ৰাসৰ উখল মাখল পৰিৱেশ। সত্ৰপীঠ মাজুলীকে ধৰি উজনি অসমত মঞ্চৰাস, মধ্য অসমত মুকলি ৰাস, নামনি অসমত মূৰ্তি ৰাস, সকলোতে ৰাসৰ ব্যস্ততা। মাজুলীৰ ৰাস চাবলৈ ভিৰ কৰিছেহি দেশী বিদেশী পৰ্যটকে। কৃষ্ণ গোপপালক গোপীৰ নৃত্যই মন্ত্ৰমুগ্ধ কৰিছে দৰ্শকক। ইপিনে নলবাৰীৰ হৰিমন্দিৰতো শনিবাৰৰে পৰা 90 সংখ্যক নলবাৰী ৰাস মহোৎসৱ। মৃন্ময় মূৰ্তি প্ৰধান নলবাৰী ৰাস মহোৎসৱত আছে 3 ৰাসৰ সমাহাৰ। ৰাস মহোৎসৱৰ উদ্বোধনী অনুষ্ঠানলৈ আহিছে মহাভাৰতৰ শ্ৰীকৃষ্ণৰূপী নীতিশ ভৰদ্বাজ। মঙলদৈটো শনিবাৰৰে পৰা 9-দিনীয়া কাৰ্যসূচীৰে সনাতন ধৰ্মসভা প্ৰজ্ঞানত শ্ৰী শ্ৰীকৃষ্ণ ৰাস মহোৎসৱ। মঙলদৈৰ 44 সংখ্যক ৰাস মহোৎসৱত দেখা গৈছে 300+ মৃন্ময় মূৰ্তি। ৰাজ্যৰ আন প্ৰান্তৰ লগতে বাক্সাৰ থানগুড়ি দেওচাৰাটো 6-দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছে ৰাস মহোৎসৱৰ মহাৰথ জয়ন্তী। 75 লোকে 75 পতাকা উত্তোলনেৰে আৰম্ভ হয় ৰাস মহোৎসৱৰ মহাৰথ জয়ন্তীৰ কাৰ্যসূচী। দেখা গ'ল বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাও। ঐতিহ্যমণ্ডিত উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰত 82 সংখ্যক ৰাস মহোৎসৱ। মৃন্ময় মূৰ্তি, বৈদ্যুতিক চালিত মূৰ্তিৰ লগতে মানৱী ৰাসৰো মহা আয়োজন উত্তৰ গুৱাহাটীৰ ৰাস মহোৎসৱত। ৰাসৰ বাবে বেবেজিয়াৰ সমীপৱৰ্তী জামুগুৰিস্থিত মামনি ষ্ট'ৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানতো পৰিলক্ষিত হৈছে অপাৰ ব্যস্ততা। বিগত 2 মাহ ধৰি দিন ৰাতি একাকাৰ কৰি ৰাস ভাওনাৰ ভাৱৰীয়াৰ বাবে নানা ৰঙী সাজ পোছাক প্ৰস্তুত কৰাত উঠি পৰি লাগিছে প্ৰতিষ্ঠানৰ কাৰিকৰসকল। প্ৰায় 50 বছৰৰ অধিক কাল জুৰি নাট ভাওনাৰ সাজ পোছাক ভাড়া দি অহা জামুগুৰিৰ কেইবাখনো প্ৰতিষ্ঠান এইবাৰো সাজু হৈছে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভাওনা ৰাসত অভিনয় কৰা শিল্পীসকলে এই প্ৰতিষ্ঠানসমূহৰ পৰাই পোছাক ভাড়াত নিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।